নমস্কার প্রিয় শিক্ষক শিক্ষয়িত্রীসকল আজিৰ পাঠদান কাৰ্যসূচীলৈ আপোনালোকক স্বাগতম জনাইছো আজিৰ পাঠদান কাৰ্যসূচীৰ অন্তৰ্গত বিষয়টি কোর্স 508ৰ পৰা লোৱা গৈছে আৰু এই বিষয়টি ইউনিট 15ৰ অন্তৰ্গত আৰু আজিৰ পাঠদান কাৰ্যসূচীৰ বিষয়টি হৈছে কৰ্মশিক্ষাত সমাজ অথবা সম্প্ৰদায়ৰ ভূমিকা ৰোল অফ কমিউনিটি ইন ৱৰ্ক এডুকেশ্যন কৰ্মশিক্ষাৰ ধারণার বিষয়লৈ যোৱাৰ আগতে আমি প্ৰথমে আহক জানি লওঁ সমাজ বা সম্প্ৰদায় মানে কি সমাজ হৈছে এনে এক গোটৰ সমষ্টি বা দলৰ সমষ্টি য'ত বিভিন্ন মানুহ লগ লাগি তেওঁলোকৰ ৰীতি নীতি পৰম্পৰা তেওঁলোকৰ ঐতিহাসিক সমল ঐতিহ্যপূৰ্ণ সমলসমূহে হওক বিভিন্ন সংস্কৃতি তেওঁলোকৰ ইত্যাদি ভাৱৰ আদান প্ৰদান যোনখন সমাজত হয় সেই সমাজৰ লোকসকলে তেওঁলোকৰ বিভিন্ন ঐতিহ্যপূৰ্ণ সমলসমূহ বা সা সঁজুলিসমূহক সুৰক্ষা বা সুৰক্ষিত কৰিবৰ বাবে বা সেই সমলসমূহ কেনেকৈ সৎ ব্যৱহাৰ কৰিব সেই সম্পৰ্কত কৰ্মশিক্ষাই বিশেষ অৱদান আগবঢ়ায় অৰ্থাৎ সমাজৰ বিভিন্ন সমলসমূহ বা সা সঁজুলিসমূহ বা সমাজৰ লগত জড়িত বিভিন্ন ৰীতি নীতি পৰম্পৰাই হওক সমাজৰ খাদ্যাভাস তেওঁলোকে কেনেকৈ জীৱন যাপন কৰে তেওঁলোকৰ দৈনন্দিন জীৱনৰ প্ৰয়োজনসমূহ কি ইত্যাদি সকলোবোৰৰ প্ৰয়োজন পূৰণ কৰোৱাৰ ক্ষেত্ৰত কৰ্মশিক্ষাই বিশেষ ভূমিকা পালন কৰে যিহেতু সমাজ এখন গঠিত হয় বিভিন্ন দলৰ সমষ্টিক লৈ গতিকে সেই সমাজখনৰ ব্যক্তিসকলে কেনেকৈ তেওঁলোকৰ সক্ৰিয় অংশগ্ৰহণেৰে কৰ্মশিক্ষাৰ ধাৰণাক আগুৱাই নিয়াত সহায় কৰিব সেই বিষয়ে আজি আমি পাঠদান কাৰ্যসূচীত আলোচনা কৰিম অৰ্থাৎ সমাজৰ ভূমিকা কি কৰ্মশিক্ষাৰ ধাৰণাসমূহ আগবঢ়োৱাই নিয়াত যিহেতু কৰ্মশিক্ষাৰ ধাৰণা জড়িত হৈ আছে সেৱা কাৰ্যৰ লগত গতিকে কৰ্মশিক্ষাৰ ধাৰণাসমূহ আগবঢ়াই নিয়াৰ ক্ষেত্ৰত সমাজৰ অৱদান আমি নুই কৰিব নোৱাৰোঁ এতিয়া আহক আমি কৰ্মশিক্ষাৰ কিছুমান উদ্দেশ্যৰ বিষয়ে আলোচনা কৰোঁ কৰ্মশিক্ষাৰ উদ্দেশ্যসমূহৰ ভিতৰত আছে প্ৰধানকৈ শিশুৰ বিভিন্ন প্ৰয়োজনীয়তাসমূহ চিনাক্তকৰণ কৰি উলিওৱা সম্প্ৰদায়ৰ বিভিন্ন উপাদানসমূহক কাৰ্যৰ লগত শিশুটিক পৰিচয় ঘটোৱা কাৰ্যৰ কাৰ্যকৰীকৰণৰ বাবে প্ৰয়োজন হোৱা বিভিন্ন সমল বা সঁজুলিসমূহক চিনি পোৱা পৰিকল্পনাৰ বুজ লোৱা উৎপাদনমূলক কাৰ্যত নিজৰ ভূমিকাৰ বিষয়ে বুজ লোৱা সামাজিক প্ৰৱণতাৰ ভাৱ উদয় হোৱাত সহায় কৰে আত্মবিশ্বাসী সহায়ক সহযোগী আচৰণ সহকৰ্ম ধৈৰ্য আৰু সহনশীলতা ইত্যাদিৰ ভাৱ জাগ্ৰত কৰাত কৰ্মশিক্ষাই সহায় কৰে ইয়াৰ উপৰিও পৰিৱেশৰ প্ৰতি সজাগতা সামাজিক সমস্যা সমাধানৰ প্ৰতি সজাগতাৰ ভাৱ সৃষ্টি কৰাটো অৰিহণা যোগায় এতিয়া আমি কৰ্মশিক্ষাৰ উদ্দেশ্যসমূহ পঢ়ি গম পাইছোঁ যে কৰ্মশিক্ষাৰ প্ৰতিটো উদ্দেশ্য জড়িত হৈ আছে সমাজ সেৱাৰ লগত সমাজৰ বিভিন্ন কৰ্মৰ লগত আৰু সমাজৰ সেই বিভিন্ন কৰ্মবোৰৰ আঁৰত জড়িত হৈ আছে প্ৰত্যেকজন ব্যক্তিৰ তেওঁলোকৰ প্ৰয়োজনীয়তাসমূহ এতিয়া তেওঁলোকৰ দৈনন্দিন জীৱনৰ প্ৰয়োজনীয়তাসমূহ সমাধান কৰিবৰ বাবে যদি কৰ্মশিক্ষাই তেওঁলোকক সহায় কৰে তেনেহ'লে এই কৰ্মশিক্ষাৰ ধাৰণাক সমাজৰ প্ৰত্যেকজন ব্যক্তিয়ে তেওঁলোকৰ বিভিন্ন চিন্তাধাৰাৰ যোগেদি বিদ্যালয়ৰ কৰ্তৃপক্ষৰ লগত আলোচনা কৰি এই শিক্ষাক আগুৱাই নিয়াত সহায় কৰিব লাগে এতিয়া কৰ্মশিক্ষাৰ উদ্দেশ্যসমূহত আমি ইতিমধ্যে পাইছোঁ যে শিশুৰ প্ৰয়োজনীয়তাসমূহ চিনাক্তকৰণ কৰাত ই সহায় কৰে ইয়াৰ উপৰিও উৎপাদন পৰিকল্পনা কৰ্মৰ পৰিকল্পনা উৎপাদন কাৰ্য কেনেকৈ সফল কৰিব পাৰি বা ইত্যাদি বিভিন্ন ক্ষেত্ৰবোৰৰ লগত শিশুটিক বা ছাত্ৰ ছাত্ৰীসকলক পৰিচয় কৰাই দিয়ে গতিকে প্ৰাথমিক পৰ্যায়ৰ পৰাই যদি এই কৰ্মশিক্ষাৰ ধাৰণা আমি শিশুসকলৰ মনত দিবলৈ সক্ষম হওঁ তেনেহ'লে প্ৰত্যেকজন শিশুৰ মাজত আত্মবিশ্বাস সহযোগী আচৰণ সহনশীলতা ধৈৰ্য কৰ্মৰ প্ৰতি স্পৃহা ইত্যাদি বিভিন্ন ভাৱবোৰ তেওঁলোকৰ মনত জাগ্ৰত হ'ব আৰু লগতে তেওঁলোকে নিজৰ জীৱনত প্ৰতিটো কৰ্মকে অতি সুন্দৰভাৱে আঁকোৱালি ল'ব ভৱিষ্যতলৈ যাতে সমাজত কিছু অৰিহণা আগবঢ়াব পাৰে আৰু আমি ইতিমধ্যে কৈছোৱেই যে কৰ্মশিক্ষাৰ ধাৰণা জড়িত হৈ আছে সেৱা কাৰ্যৰ লগত গতিকে এই সেৱা কাৰ্যৰ আধাৰ হৈছে সমাজখন গতিকে সমাজখনৰ প্ৰত্যেকজন ব্যক্তিৰ ভূমিকা আমি নুই কৰিব নোৱাৰোঁ এই কৰ্মশিক্ষাৰ ক্ষেত্ৰত গতিকে সমাজে কেনেকৈ নিজৰ দায়িত্ব পালন কৰে সেই বিষয়েও আজিৰ পাঠদান কাৰ্যসূচীত আলোচনা কৰা
যাবো। ইয়ার উপরেও কর্মশিক্ষার বিভিন্ন উদ্দেশ্য সমূহে ইয়াকে অভিব্যক্ত করে যে এই কর্মরাজির লগত জড়িত হয়ে আছে বিভিন্ন সেবা কার্য সমূহ, আর এই সেবা কার্য সমূহের আধার হয়েছে সমাজ। গতি কর্মশিক্ষার ধারণা দিবলে যাওতে অথবা এই শিক্ষার কার্যকরীকরণের ক্ষেত্র সমাজের ভূমিকাক নুই করব নারি। এতিয়া আমি আলোচনা করো কর্মশিক্ষার ধারণা দিয়াত সমাজে কেনেক অরিহণা আগবহায়, তেওঁলোকর অরিহণা আগবহায়, অর্থাৎ সমাজের প্রত্যেকজন ব্যক্তিয়ে কেনেক কর্মশিক্ষার ধারণা ধনাত্মক দিকলে নিবর বাবে, সমাজের উন্নতির বাবে কেনেক নিজের দায়িত্ব পালন করে সেই সম্পর্কে আলোচনা করা যাও। কর্মশিক্ষার প্রয়োজনীয়তার উপর সজাগতা কহিয়াই অনাত সহায় করব পারে। সর্বপ্রথমে সমাজের প্রত্যেকজন দায়িত্বশীল ব্যক্তিয়ে কর্মশিক্ষার যুব উদ্দেশ্য বা কর্মশিক্ষার ফলত কেনেকুয়া ধরনের সমাজখনের সেবা কার্য সমূহ সফল হব বা সমাজের প্রত্যেকজন ব্যক্তিয়ে কেনেক নিজের কর্মক বা নিজের দৈনন্দিন জীবনের প্রয়োজন সমূহ নিজের হাতেরই সমাধান করবলে সক্ষম হব বা প্রত্যেকজন শিশুয়ে যোনবোর দৈনন্দিন জীবনের বেসিক যোনবোর নিতান্ত প্রয়োজনীয় যিকোনো কর্মর ক্ষেত্র যিবোর সমলর প্রয়োজন হয় সেই সমলবোর যদি নিজে নিজ হাতেরে ঘরতে বহি সমাজ তৈয়ার করব পারে তেনেহলে কিয়নো কর্মশিক্ষার ধারণাক শিশুসকলের মাজত সমাজে আগবহাই নিয়াত বিশেষ ভূমিকা পালন করব লাগে। যেহেতু শিশুবুরে দৈনন্দিন জীবনের যিকোনো প্রয়োজনীয় সমল সমূহ নিজ হাতেরে তৈয়ার করবলে সক্ষম হব, গতি এই ক্ষেত্র সমাজের ব্যক্তি সকলে সজাগতার ভাব কহিয়াই আনিব পারে। বিশেষক প্রাথমিক আর উচ্চ প্রাথমিক পর্যায়ের শিশুসকলের মাজত আরম্ভণিরপরাই যদি আমি কর্মর প্রতি ধারণা মনত জাগ্রত করবলে পারো তেনেহলে নিশ্চয় এই কর্মশিক্ষার ধারণার সহায় কর্মশিক্ষার সহায় লৈ শিশুবুরে ভবিষ্যতলৈ পথ বৃত্তির পথ বা বৃত্তিমুখী ধারণার বৃত্তিমুখী ধারণা বা বৃত্তিমুখী ধারণাক লোকে ভবিষ্যতলৈ জীবিকা নির্বাহর পথ চিনাক্তকরণ করে উলিয়াবলে সক্ষম হব। গতি কর্মশিক্ষার প্রয়োজনীয়তার উপর সজাগতা কহিয়াই অনাত সমাজে এক বিশেষ গুরুত্বপূর্ণ ভূমিকা বহন করা উচিত। ইয়ার উপরও কর্মশিক্ষার ধারণা যেহেতু সেবা কার্যর জড়িত হয়ে আছে, গতি সম্প্রদায়ের লোক সকলে একগোট হয়ে বিভিন্ন কর্মসমূহক কার্যকরীকরণ করে সমাজের উন্নতি সাধন করব পারে। ইতিমধ্যে কোয়াই হয়েছে যে সেবা কার্যর এই ধারণা জড়িত হয়ে আছে। সেবা কার্যর এই ধারণা এইভাবে জড়িত হয়ে আছে কিয়নো কর্মশিক্ষায় দৈনন্দিন জীবনের প্রয়োজনীয়তা সমূহ পূরণ করার আরম্ভ করে এজন ব্যক্তিক জীবিকা নির্বাহর পথ পর্যন্ত চিনাক্তকরণ করে উলিয়াত সহায় করে। গতি এই শিক্ষা সেবা কার্যর জড়িত হয়ে আছে, সমাজের উন্নতির জড়িত হয়ে আছে। গতি সমাজের ব্যক্তি সকলে একগোট হয়ে বিভিন্ন কর্মসমূহ কার্যকরীকরণ করিবর বাবে বিভিন্ন পরিকল্পনা প্রস্তুত করে কেনেক সমাজের উন্নতি সাধন করিব পারে সেই সম্পর্কেও তেওঁলোকে আলোচনা করে সমাজখনক আগুয়াই নিয়াত সহায় করিব পারে। ইয়ার উপরও দৈনন্দিন জীবনের কিছু প্রয়োজন আমি নিজ হাতেরে পূরণ করিব পারো, গতি এই ক্ষেত্র সম্প্রদায়ের লোক সকলে কর্মশিক্ষার উপর কিছু প্রশিক্ষণের আয়োজন করব পারে। যেহেতু বিভিন্ন কর্মর ক্ষেত্র সকল লোক ইমান পাকৈত নহয়, ইচ্ছা থাকলেও শিকার সুযোগ নাপাবও পারে, গতি এই ক্ষেত্র সমাজের ব্যক্তি সকলে যদি কিছু প্রশিক্ষণের আয়োজন করে, কিছু এক্সপার্ট পার্সনক মাতি আনি যদি বিভিন্ন কর্মসমূহ ভাগ ভাগ করে সমাজের ব্যক্তি সকলক গোটত বিভক্ত করে বা দলত বিভক্ত করে প্রত্যেকটো দলরে যদি বেলেগ বেলেগ কর্ম শিকায় বা প্রশিক্ষণের জড়িয়ে এক্সপার্ট পার্সন সকলের জড়িয়ে যদি ব্যক্তি সকলক কিছু কর্মর ধারণা দিবলে সক্ষম হয় বা নিজে মনে বিচরা কর্মটি করবলে যদি শিকিবলে যদি সুযোগ পায় তেনেহলে নিশ্চয় সমাজের উন্নতি সাধন হব আর সমাজেও এক ধনাত্মক দায়িত্ব বহন করবলে সক্ষম হব। গতি বিভিন্ন প্রশিক্ষণের জড়িয়ে সমাজের ব্যক্তি সকলে কর্মশিক্ষার ধারণা সমাজত দিবলে সক্ষম হব। ইয়ার উপরও সম্প্রদায়ের লোক সকলে বিদ্যালয়ের কর্তৃপক্ষের একগোট হয়ে ছাত্র ছাত্রী আর অভিভাবক সকলের কর্ম
শিক্ষার লগত জড়িত বিভিন্ন কর্মশালার আয়োজন করিব পারে। সমাজ বিদ্যালয় এখন গঠিত হয় সমাজত আৰু সমাজৰ বিভিন্ন ব্যক্তি লগ লাগি এই বিদ্যালয়খন প্ৰতিষ্ঠিত কৰে সরকারিভাবে আৰু লগতে সমাজৰ সম্প্ৰদায়ৰ লোকসকলো জড়িত হৈ থাকে এখন বিদ্যালয় স্থাপন কৰাৰ ক্ষেত্ৰত। গতিকে সমাজৰ দায়িত্বশীল লোকসকলে যদি বিদ্যালয় কর্তৃপক্ষৰ লগত আলোচনা কৰি এই কর্মশিক্ষাৰ ধাৰণা শিশুসকলৰ মনত প্ৰাথমিক পৰ্যায়ৰ পৰা দিবলৈ যদি বিচাৰে তেনেহলে তেওঁলোকে বিভিন্ন কর্মশালা আয়োজন কৰিব পাৰে। অর্থাৎ শিশুবোৰৰ পাঠ্যপুথিৰ লগত জড়িত কিছুমান বিষয় নির্বাচন কৰি উলিয়াই সেই বিষয়সমূহ যদি তেওঁলোকক বিভিন্ন প্রকল্পৰ জৰিয়তে বা তেওঁলোকক প্রকল্প অর্থাৎ প্রজেক্ট দি বা এক্সিবিশনৰ জৰিয়তে তেওঁলোকক যদি সেই কর্মবোৰত নিয়োগ কৰা যায় বা কর্মশালাৰ আয়োজন কৰি বন্ধৰ দিনত স্কুলৰ শিশুসকলৰ মাজত যদি কর্মৰ স্পৃহাৰ ভাব জগাই তুলিবলৈ সক্ষম হয় অর্থাৎ কর্মশালাৰ জৰিয়তে যদি শিশুবোৰক বিভিন্ন কর্মৰ এটি আভাস দিবলৈ সক্ষম হয় তেনেহলে যথেষ্ট পৰিমাণে কর্মশিক্ষাৰ উদ্দেশ্যসমূহ সফল কৰাত সমাজৰ ব্যক্তিসকল আৰু লগতে বিদ্যালয় কৰ্তৃপক্ষও কাৰ্যকৰী লাভ কৰিবলৈ সক্ষম হ'ব। গতিকে এই ক্ষেত্ৰত কৰ্মশালাত যোনবোৰ অনুষ্ঠানৰ আয়োজন কৰা হ'ব বা যোনবোৰ কৰ্ম নিৰ্বাচন কৰা হ'ব শিশুসকলক শিকাবৰ বাবে সেই প্ৰত্যেকটো কৰ্ম শিশুৰ মানসিক বয়সৰ লগত সংগতি ৰাখি নিৰ্বাচন কৰা উচিত আৰু লগতে শিশুবোৰৰ ৰুচি অভিৰুচি তেওঁলোকৰ ইচ্ছা আশা আকাংক্ষা প্ৰত্যেকটো ক্ষেত্ৰকে সাৰোগত কৰিহে কৰ্মশালাৰ বিভিন্ন কৰ্মসমূহ নিৰ্বাচন কৰি উলিওৱাটো উচিত। ইয়াৰ উপৰিও সম্প্ৰদায় অথবা সমাজৰ ব্যক্তিসকলে যেতিয়া যিকোনো কৰ্মৰ প্ৰতি শ্ৰদ্ধা ভাৱ দেখাবলৈ সক্ষম হ'ব অথবা তেওঁলোকৰ কৰ্মৰাজিৰ জৰিয়তে যেতিয়া সমাজৰ উপকাৰ সাধন হ'ব তেতিয়া ছাত্ৰ-ছাত্ৰীৰ মনত কৰ্মৰ প্ৰতি স্পৃহা বাঢ়িব আৰু কৰ্মৰ প্ৰতি শ্ৰদ্ধাৰ ভাৱ জাগ্ৰত হ'ব। অৰ্থাৎ বিভিন্ন কৰ্মশালা প্ৰশিক্ষণ প্ৰদৰ্শনীমূলক কাৰ্য ইত্যাদিৰ আয়োজনৰ ফলত শিশুবোৰৰ মনত কৰ্মৰ প্ৰতি এক ধাৰণা জাগ্ৰত হ'বলৈ আৰম্ভ কৰিব আৰু ইয়াৰ ফলত তেওঁলোকে অনুভৱ কৰিবলৈ সক্ষম হ'ব যে তেওঁলোকে অনুভৱ কৰিবলৈ ল'ব কৰ্মৰ প্ৰতি স্পৃহা আৰু লগতে কৰ্মৰ প্ৰতি শ্ৰদ্ধা ভাৱ যাৰ ফলত ভৱিষ্যতলৈ তেওঁলোকে যেতিয়া যিকোনো কৰ্মত লিপ্ত হ'ব সেই কৰ্মৰ আঁৰত জড়িত হৈ থাকিব সমাজৰ উন্নতি আৰু লগতে সেই সেৱা কাৰ্যৰ লগত জড়িত হৈ থাকিব তেওঁলোকৰ নিজৰ ইচ্ছা বা আশা আকাংক্ষা। অৰ্থাৎ শিশুবোৰে যেতিয়া এই প্ৰশিক্ষণৰ জৰিয়তে কৰ্মশালাৰ জৰিয়তে নিজৰ মনৰ অন্তৰ্নিহিত ভাৱ বুজিবলৈ সক্ষম হ'ব যে তেওঁলোকে বুজি উঠিব যে আমি কোনটো ক্ষেত্ৰত পাকৈত আমি কোনটো কৰ্ম কৰিবলৈ ইচ্ছা প্ৰকাশ কৰোঁ তেতিয়া তেওঁলোকে অতি ভালকৈ অৰ্থাৎ নিজৰ মন পচন্দৰ কৰ্ম যেতিয়া নিজে চিনাক্তকৰণ কৰি উলিয়াবলৈ সক্ষম হ'ব তেতিয়া তেওঁলোকে সেই কৰ্মৰ অধিক ফল দিবলৈ পাৰিব আৰু যাৰ ফলত সমাজৰ উন্নতি সাধন হ'ব আৰু লগতে কৰ্মৰ প্ৰতি স্পৃহা কৰ্মৰ প্ৰতি শ্ৰদ্ধা ভাৱ দেখাবলৈও তেওঁলোকে সক্ষম হ'ব। গতিকে সমাজৰ ভূমিকা এই ক্ষেত্ৰত আমি নুই কৰিব নোৱাৰোঁ। গতিকে সমাজৰ প্ৰত্যেকজন দায়িত্বশীল বা ব্যক্তিয়ে সমাজক প্ৰশিক্ষণ দিয়াৰ জৰিয়তে কৰ্মশালাৰ আয়োজনৰ জৰিয়তে বিভিন্ন প্ৰদৰ্শনীমূলক কাৰ্যৰ জৰিয়তে শিশুসকলৰ মনত কৰ্মৰ প্ৰতি শ্ৰদ্ধা ভাৱ আৰু লগতে সেই শ্ৰদ্ধা ভাৱৰ ফলত সমাজৰ উপকাৰ সাধন হ'ব আৰু ইয়াৰ উপৰিও শিশুসকলৰ মনত কৰ্মৰ প্ৰতি যি স্পৃহা সেই স্পৃহা বাঢ়িবলৈ ধৰিব। ইয়াৰ উপৰিও কৰ্মশিক্ষাই বৃত্তিমূলক পথৰ আগমনত সহায় কৰে সেইবাবে ছাত্ৰ-ছাত্ৰীৰ মনত সমাজৰ লোকসকলে বিভিন্ন কৰ্মৰ প্ৰতি হেঁপাহ জাগ্ৰত কৰাব লাগিব আৰু লগতে বিদ্যালয় শিক্ষক শিক্ষয়িত্ৰীৰ লগত মিলি ছাত্ৰ-ছাত্ৰীৰ মাজত লুকাই থকা বিভিন্ন প্ৰতিভাসমূহ আৰু শিশুবোৰৰ ইচ্ছা ৰুচি অভিৰুচিসমূহক চিনাক্তকৰণ কৰি উলিয়াব পাৰিব লাগিব। ইতিমধ্যে কৰ্মশিক্ষাৰ উদ্দেশ্যসমূহ ব্যাখ্যা কৰোঁতে আপোনালোকক কোৱাই গৈছে যে কৰ্মশিক্ষাই বৃত্তিমূলক পথৰ আগমনত সহায় কৰে অৰ্থাৎ কৰ্মশিক্ষাৰ ধাৰণা দিয়াৰ ফলত শিশুবোৰে ভৱিষ্যতলৈ নিজৰ জীৱিকা নিৰ্বাহৰ পথ চিনাক্তকৰণ কৰি উলিয়াবলৈ সক্ষম হ'ব আৰু এই ক্ষেত্ৰত সমাজৰ ব্যক্তিসকলে শিশুবোৰৰ মনত সৰুৰে পৰা সেই হেঁপাহ জাগ্ৰত কৰাব লাগিব আৰু এই হেঁপাহ জাগ্ৰত কৰাবলৈ যাওঁতে সমাজৰ ব্যক্তিসকলে যদি বিদ্যালয় কৰ্তৃপক্ষৰ লগত আলোচনা কৰে যে আলোচনা কৰি বিভিন্ন তেওঁলোকৰ মনৰ মাজত লুকাই থকা প্ৰতিভাসমূহ উদঙাই তুলিবলৈ সক্ষম হয় বা তেওঁলোকৰ কি ইচ্ছা আশা আকাংক্ষা সেইবোৰ জানিবলৈ সক্ষম হয়
তেতিয়াহে তেওঁলোকে নিজৰ জীৱিকা নিৰ্বাহৰ পথ অৰ্থাৎ বৃত্তিমূলক পথৰ চিনাক্তকৰণ কৰোঁতে শুদ্ধ পথ বাছি উলিয়াব অৰ্থাৎ তেওঁলোকে নিজৰ মনৰ পছন্দৰ মতে জীৱিকাৰ নিৰ্বাহৰ পথ চিনাক্তকৰণ কৰি উলিয়াবলৈ সক্ষম হ'ব গতিকে যেতিয়া এই কৰ্মশিক্ষাৰ ধাৰণা শিশুবোৰৰ মনত দিবলৈ যাব তেতিয়া সৰ্বপ্ৰথমে শিশুবোৰৰ যি সৃজনশীল গুণ অৰ্থাৎ শিশুবোৰৰ মনত লুকাই থকা বিভিন্ন প্ৰতিভাসমূহ সেইবোৰ সৰ্বপ্ৰথমে চিনাক্তকৰণ কৰি উলিয়াব লাগিব আৰু তাৰ বাবে সমাজৰ ব্যক্তিসকলে শিশুবোৰক ব্যক্তি স্বাধীনতা দিব লাগিব আৰু এই ব্যক্তি স্বাধীনতা দিবলৈ যাওঁতে সমাজৰ ব্যক্তিসকলে বিদ্যালয়ৰ কৰ্তৃপক্ষৰ লগত আলোচনা কৰি বা অভিভাৱকসকলৰ লগত আলোচনা কৰি শিশুসকলক ব্যক্তি স্বাধীনতা দি তেওঁলোকক এনেকুৱা এখন মঞ্চ দিব লাগিব যোনখন মঞ্চত তেওঁলোকে নিজৰ প্ৰতিভাসমূহ নিজে উদঙাই তুলিবলৈ সক্ষম হয় আৰু শিক্ষকসকলে এই ক্ষেত্ৰত বা সমাজৰ ব্যক্তিসকলে এই ক্ষেত্ৰত নিৰীক্ষকৰ ভূমিকা পালন কৰিব অৰ্থাৎ তেওঁলোকে নিৰীক্ষক হৈ আঁতৰৰ পৰা অবজাৰ্ভ কৰিব যে শিশুবোৰে তেওঁলোকৰ মাজত থকা অন্তৰ্নিহিত প্ৰতিভাসমূহক কেনেকৈ ধনাত্মকভাৱে ব্যৱহাৰ কৰিছে আৰু যাৰ ফলত সমাজৰ উৎপাদনমূলক কাৰ্যসমূহ সফল হ'বলৈ গৈ আছে অৰ্থাৎ তেওঁলোকৰ প্ৰতিভাসমূহ বিকাশিত কৰিব পাৰিলেহে কৰ্মশিক্ষাৰ যি উদ্দেশ্য সমাজ সেৱা অৰ্থাৎ সেৱা কাৰ্য সেই সেৱা কাৰ্য সফল হৈ উঠিব ইয়াৰ উপৰিও সমাজৰ দায়িত্বশীল ব্যক্তিসকলে বিদ্যালয়ৰ কৰ্তৃপক্ষৰ লগত লগ লাগি কিছুমান নিৰ্দেশনামূলক কেম্পৰ আয়োজন কৰিব পাৰে যাতে শিশুবোৰে নিৰ্দিষ্ট পথ চিনাক্ত কৰিব পাৰে গতিকে সমাজৰ দায়িত্বশীল ব্যক্তিসকলে যদি নিৰ্দেশনামূলক কেম্প অৰ্থাৎ বিদ্যালয়সমূহত যদি বা সমাজৰ ব্যক্তিসকলে লগ লাগি যদি আনুষ্ঠানিকভাৱে কিছুমান কেম্পৰ আয়োজন কৰে যোনবোৰ কেম্পত কিছুমান তেওঁলোকক শিশুবোৰক একগোট কৰি তেওঁলোকৰ মনৰ কথা জানিবলৈ বা তেওঁলোকক কিছুমান দিহা পৰামৰ্শ দিবলৈ সক্ষম হয় কিছুমান এক্সপাৰ্ট পাৰ্চনক মাতি আনি তেতিয়া শিশুবোৰে নিজৰ পথ চিনাক্তকৰণ কৰাৰ ক্ষেত্ৰত কেতিয়াও বিপথে নাযায় গতিকে এই ক্ষেত্ৰতো সমাজে এক বিশেষ ভূমিকা বহন কৰে ইয়াৰ উপৰিও সম্প্ৰদায়ৰ লোকসকলে বিদ্যালয় কৰ্তৃপক্ষৰ লগত আলোচনা কৰি শিশুসকলক বিভিন্ন কৰ্মত নিয়োগ কৰিবৰ বাবে বিভিন্ন ধৰণৰ প্ৰদৰ্শনীৰ আয়োজন কৰিব পাৰে ইতিমধ্যে এই বিষয়ে আলোচনাই কৰা গৈছে যে বিভিন্ন প্ৰদৰ্শনীমূলক কাৰ্যৰ জৰিয়তেও আমি শিশুবোৰক কৰ্মশিক্ষা নিয়োগ কৰাব পাৰোঁ বা কৰ্মশিক্ষাৰ ধাৰণা দিব পাৰোঁ তাৰ পাছত এখন সমাজৰ সেৱা কাৰ্য আৰু উৎপাদনৰ ধাৰণা শিশুসকলৰ মনত তেওঁলোকৰ কৰ্মৰাজিৰ জৰিয়তে দিবলৈ চেষ্টা কৰিব লাগে সম্প্ৰদায়ৰ ব্যক্তিসকল সজাগ থকা উচিত যে বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলে কৰ্মশিক্ষাৰ ক্ষেত্ৰত প্ৰয়োজন হোৱা বিভিন্ন শিক্ষণ পদ্ধতি বা শিক্ষণ সম্পদসমূহৰ উপযুক্ত ব্যৱহাৰকৰণত যেনে চিত্ৰাংকন কাৰ্টুন পোষ্টাৰ ডায়েগ্ৰাম গ্ৰাফ তালিকা প্ৰস্তুতকৰণ ইত্যাদি কৰ্মত তেওঁলোকক নিয়োগ কৰাব পাৰে কৰ্মশিক্ষাৰ ধাৰণা দিবলৈ যাওঁতে সম্প্ৰদায়ৰ ব্যক্তিসকলে শিক্ষকসকলৰ লগত আলোচনা কৰি শিক্ষকসকলক এই দায়িত্ব দিব পাৰে যে তেওঁলোকে এই শিক্ষাৰ ধাৰণা দিবলৈ যাওঁতে যাতে বিভিন্ন ধৰণৰ শিক্ষণ পদ্ধতি ব্যৱহাৰ কৰি এই কৰ্মশিক্ষাক এক ৰসাল শিক্ষালৈ পৰিণত কৰিব পাৰে অৰ্থাৎ শিশুসকলৰ বাবে মনোগ্ৰাহী কৰি তুলিব পাৰে আৰু বিভিন্ন শিক্ষণ পদ্ধতিৰ বা শিক্ষণ সম্পদৰ ভিতৰত শিক্ষকসকলে ব্যৱহাৰ কৰিব পৰা চিত্ৰাংকন কাৰ্টুন পোষ্টাৰ ডায়েগ্ৰাম গ্ৰাফ তালিকা প্ৰস্তুতকৰণ ইত্যাদি এইবোৰ ছাত্ৰ ছাত্ৰীসকলক নিয়োগ কৰাৰ লগতে শিক্ষকসকলেও এই সকলোখিনি সম্পদ শিক্ষণ সম্পদ হিচাপে ব্যৱহাৰ কৰিব পাৰে কৰ্মশিক্ষাৰ ধাৰণা দিবলৈ যাওঁতে ইয়াৰ উপৰিও কৰ্মশিক্ষাৰ ধাৰণা দিবলৈ যাওঁতে ছাত্ৰ ছাত্ৰীসকলক সক্ৰিয় অংশগ্ৰহণ আৰু পৰ্যবেক্ষণ পদ্ধতিৰ সহায়েৰে সমাজৰ ব্যক্তিসকলে আৰু বিদ্যালয়ৰ কৰ্তৃপক্ষই নিয়োগ কৰাব পাৰে যেনে সংগীত নৃত্য খেলা ধূলা নাটক মুকাভিনয় কবিতা আবৃত্তি ইণ্টাৰভিউ আলোচনা গল্প লিখন আৰু কোৱা ক্ষেত্ৰ অধ্যয়ন ইত্যাদি ইয়াৰ উপৰিও বিভিন্ন বৃত্তিমূলক শিক্ষা অনুষ্ঠানসমূহলৈ ছাত্ৰ ছাত্ৰীসকলক নিয়াৰ ব্যৱস্থা কৰিব লাগে কৰ্মশিক্ষাৰ ধাৰণা ছাত্ৰ ছাত্ৰীসকলক দিবলৈ যাওঁতে সমাজৰ ব্যক্তিসকলে পৰ্যবেক্ষণ পদ্ধতি আৰু সক্ৰিয় অংশগ্ৰহণৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক এই শিক্ষাৰ ধাৰণা দিবলৈ পাৰে কেনেকৈ পাৰে সমাজৰ ব্যক্তিসকলে শিশুবোৰৰ মাজত অন্তৰ্নিহিত হৈ থকা প্ৰতিভাসমূহ উদঙাই তোলাৰ জৰিয়তে আৰু এইটো সফল কেনেকৈ হ'ব যেতিয়া তেওঁলোকে সামাজিক বিভিন্ন অনুষ্ঠানৰ আয়োজন কৰিব বা বিদ্যালয়ৰ কৰ্তৃপক্ষৰ লগত লগ লাগি কৰ্মশালা প্ৰদৰ্শনী তাৰপিছত আপোনাৰ
বিভিন্ন ধৰণৰ ক্ষেত্ৰ দৰ্শন ইত্যাদিৰ জৰিয়তে সমাজৰ ব্যক্তিসকলে শিশুবোৰৰ মাজত লুকাই থকা প্ৰতিভাসমূহ উদঙাই তুলিব আৰু যাৰ ফলত কৰ্মশিক্ষাৰ যিবোৰ উদ্দেশ্য সেই উদ্দেশ্যবোৰ সফল কৰিবলৈ সক্ষম হ'ব এতিয়া শিশুৰ মাজত লুকাই থকা বিভিন্ন প্ৰতিভাসমূহ উদঙাই তুলিবৰ বাবে যিহেতু বিভিন্ন অনুষ্ঠানৰ আয়োজন কৰিব সেই অনুষ্ঠানসমূহৰ ভিতৰত সমাজৰ ব্যক্তিসকলে শিশুসকলৰ বাবে তেওঁলোকক মনোগ্ৰাহী কৰি তুলিবৰ বাবে বিভিন্ন অনুষ্ঠানৰ আয়োজন কৰিব পাৰে সেই অনুষ্ঠানসমূহৰ ভিতৰত সংগীত নৃত্য নাটক খেলাধূলা কবিতা আবৃত্তি মুকাভিনয় ইণ্টাৰভিউ আলোচনা ইত্যাদিৰ আয়োজন কৰিব পাৰে আৰু ইয়াৰ ফলত শিশুসকলৰ ব্যক্তি স্বাধীনতা প্ৰদান কৰা যাব যিহেতু বৰ্তমান শিক্ষা ব্যৱস্থা শিশুকেন্দ্ৰিক শিকন ব্যৱস্থা গতিকে এই কৰ্মশিক্ষাৰ ধাৰণাই শিশুসকলক বৃত্তিমুখী জগতখনলৈ আগুৱাই নিবলৈ যাওঁতে শিশুবোৰক ব্যক্তি স্বাধীনতা প্ৰদান কৰিবলৈ সক্ষম হৈছে আৰু এই ক্ষেত্ৰত সমাজৰ অৱদান বিশেষভাৱে উল্লেখযোগ্য ইয়াৰ উপৰিও সমাজৰ ব্যক্তিসকলে লগ লাগি বিদ্যালয়ৰ কৰ্তৃপক্ষৰ লগত লগ লাগি বিভিন্ন বৃত্তিমূলক শিক্ষা অনুষ্ঠানসমূহলৈ ছাত্ৰ ছাত্ৰীসকলক নিব পাৰে ইয়াৰ ফলত ছাত্ৰ ছাত্ৰীসকলৰ মাজত আত্মবিশ্বাস বাঢ়িব তেওঁলোক মনোগ্ৰাহী হৈ উঠিব আৰু কৰ্মৰ প্ৰতি তেওঁলোকৰ স্পৃহা বাঢ়িবলৈ ধৰিব গতিকে আজিৰ পাঠদান কাৰ্যসূচীৰ জৰিয়তে আমি জানিবলৈ সক্ষম হৈছোঁ যে কৰ্মশিক্ষাৰ ক্ষেত্ৰত সমাজ বা সম্প্ৰদায়ৰ ভূমিকা কি কৰ্মশিক্ষাৰ ধাৰণা দিবলৈ যাওঁতে সমাজে কেনেকুৱা ধৰণৰ ভূমিকা পালন কৰে সৰ্বপ্ৰথমে সমাজে সক্ৰিয় অংশগ্ৰহণৰ মাধ্যমেৰে শিশুসকলক বুজি ল'ব তাৰপিছত শিশুসকলৰ অন্তৰ্নিহিত প্ৰতিভাসমূহ বুজি উঠিবৰ বাবে সমাজৰ ব্যক্তিসকলে বিভিন্ন ধৰণৰ প্ৰদৰ্শনী কৰ্মশালা অনুষ্ঠান ইত্যাদিৰ আয়োজন কৰিব আৰু লগতে নিৰ্দেশনামূলক কেম্পৰো আয়োজন কৰিব আৰু ইয়াৰ উপৰিও সমাজৰ ব্যক্তিসকলে বিদ্যালয় কৰ্তৃপক্ষ আৰু অভিভাৱকসকলৰ লগত লগ লাগি শিশুৰ মনত লুকাই থকা বিভিন্ন প্ৰতিভাসমূহ জানিবলৈ বিচাৰিব আৰু লগতে সমাজৰ ব্যক্তিসকলে যিহেতু বৰ্তমান সমাজখন বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰে আগুৱাই গৈছে গতিকে শিশুসকলৰ ইচ্ছা আশাকাংক্ষা ইত্যাদিও ভিন্ন হ'বলৈ ধৰিছে সেই ভিন্নতাক সাৰোগত কৰিয়েই সমাজৰ ব্যক্তিসকলে সক্ৰিয় অংশগ্ৰহণৰ জৰিয়তে শিশুৰ মনটোক বুজি উঠি এই কৰ্মশিক্ষাৰ ধাৰণা তেওঁলোকক যাতে দিয়ে যাতে ভৱিষ্যতলৈ গৈ তেওঁলোকে নিজৰ সিদ্ধান্ত নিজে লৈ এক বৃত্তিমুখী মনৰ ভাৱ কঢ়িয়াই লৈ গৈ তেওঁলোকে যাতে জীৱিকা নিৰ্বাহৰ পথ চিনাক্তকৰণ কৰাৰ লগতে তেওঁলোকৰ মনত আত্মবিশ্বাস যাতে বৃদ্ধি হয় আৰু ইয়াৰ উপৰিও তেওঁলোকে নিজৰ জীৱনৰ দৈনন্দিন প্ৰয়োজনসমূহ পূৰণ কৰিবলৈ যাতে সক্ষম হয় গতিকে কৰ্মশিক্ষাৰ ধাৰণা দিয়াৰ ক্ষেত্ৰত সমাজৰ ভূমিকা বিশেষভাৱে উল্লেখযোগ্য কৰ্মশিক্ষাৰ গুৰুত্ব বিস্তাৰিত কৰোৱাত সম্প্ৰদায় অথবা সমাজৰ ভূমিকা অতিকৈ গুৰুত্বপূৰ্ণ সমাজে সক্ৰিয় অংশগ্ৰহণৰ জৰিয়তে আৰু বিদ্যালয়ৰ কৰ্তৃপক্ষৰ লগত লগ লাগি ছাত্ৰ ছাত্ৰীৰ মাজত কৰ্মৰ প্ৰতি স্পৃহা জাগ্ৰত কৰাৰ লগতে তেওঁলোকৰ সৃজনশীল মনটোক চিনাক্তকৰণ কৰাটো সহায় কৰে গতিকে আজিৰ পাঠদান কাৰ্যসূচী আমি সমাজৰ ভূমিকাৰ বিষয়ে আলোচনা কৰিলোঁ কৰ্মশিক্ষাৰ ক্ষেত্ৰত আৰু আপোনালোক সকলোৱে যাতে এই কৰ্মশিক্ষাৰ ধাৰণাক বিদ্যালয় পৰ্যায়লৈ যেতিয়া বিদ্যালয়ত শিশুসকলৰ লগত যেতিয়া আলোচনা কৰিব তেতিয়া সমাজৰ অংশগ্ৰহণক যাতে নুই নকৰে অৰ্থাৎ সমাজৰ লগত লগ লাগি বিদ্যালয় কৰ্তৃপক্ষই যদি এই কৰ্মশিক্ষা ধাৰণাক এক শক্তিশালী ৰূপ দিবলৈ সক্ষম হয় তেনেহ'লে নিশ্চয় সমাজৰ সেৱা কাৰ্যকৰী হ'ব আৰু লগতে সমাজৰ উন্নতি সাধনো হ'ব